আপুনি যদি বিচাৰে তেন্তে নিজৰ আত্মসন্মান আৰু কষ্টৰ ফলত নিজৰ নিজৰ ভাগ্য নিজে লিখিব পাৰে আৰু যদি আপুনি নিজে নিজৰ ভাগ্য নিলিখে তেন্তে পৰিস্থিতিয়ে আপোনাৰ ভাগ্য লিখি দিব আপুনি এইটো ক'ব নোৱাৰে যে আপুনি দিনটোত সময় নাপায় আপুনি যিখিনি সময় পায় সিমানখিনি সময়ে এনে লোকসকলেও পায় যিসকল মহান অথবা সফল লোক সমস্যাৰ পৰা পলোৱা মানেই নতুন সমস্যা এটাক নিমন্ত্ৰণ দিয়া জীৱনত সময়ে সময়ে এটা কঠিন পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হয় আৰু এইটোৱে জীৱনৰ সত্য এখন শান্ত সমুদ্ৰত এজন নাবিক কেতিয়াও পাৰ্গত হ'ব নোৱাৰে বিশ্বাসত সেই শক্তি আছে যিয়ে অন্ধকাৰ পৃথিৱীক পোহৰ কৰিব পাৰে বিশ্বাস শিলকো ভগৱান বনাব পাৰে আৰু অবিশ্বাসে ভগৱানে বনোৱা মানুহৰ অন্তৰো শিল বনাব পাৰে দূৰৰ পৰা আমাৰ আগলৈ দেখা সকলো ৰাস্তা বন্ধ যেন লাগে কাৰণ সফলতাৰ ৰাস্তা আমাৰ বাবে তেতিয়াহে খোলে যেতিয়া আমি সফলতাৰ একেবাৰে ওচৰ চাপি যাওঁ জীৱনৰ কঠিন পৰিস্থিতিয়ে আমাক বৰবাদ কৰিবলৈ নাহে তাৰ সলনি এনে পৰিস্থিতিয়ে আমাৰ সামৰ্থ্য বা শক্তিক বাহিৰলৈ উলিওৱাত সহায় কৰে কঠিন পৰিস্থিতিক এইটো জনাই দিয়ক যে আপুনি তাতকৈ বেছি শক্তিশালী আপুনি আপোনাৰ সপোনক জীয়াই ৰাখক যদি আপোনাৰ সপোনৰ ফিৰিঙতি নুমাই গ'ল তেন্তে ইয়াৰ অৰ্থ এইটোৱেই যে আপুনি জীৱিত অৱস্থাত আত্মহত্যা কৰিলে বৰষুণৰ সময়ত সকলো চৰাই আশ্ৰয় বিচাৰে কিন্তু ইগলে ডাৱৰৰ ওপৰত উৰি বৰষুণকে উপেক্ষা কৰে সমস্যা সকলোৰ বাবে একেই কিন্তু কেনেকৈ তাৰ সন্মুখীন হয় সেয়া সকলোৰে বাবে বেলেগ বেলেগ মৌনতা আৰু হাঁহি দুটা শক্তিশালী উপকৰণ মৌনতাত বহু সমস্যাৰ সমাধান হয় আৰু হাঁহিৰে বহু সমস্যাৰ পৰা হাত সাৰিব পাৰি যি মানুহে ঠগ প্ৰৱঞ্চনা আৰু দুখ পোৱাৰ পাছতো বেয়া ৰাস্তাত নাযায় আৰু নিষ্ঠাৰে নিজৰ কাম কৰে তেনেকুৱা মানুহ ভগৱানৰ আটাইতকৈ প্ৰিয় হয় জীৱনত কেতিয়াও নিৰাশ নহ'বা কোনে জানে কালিলৈ সেই দিন আহিব যিটো দিনৰ বাবে তুমি বহুদিনৰ পৰা অপেক্ষা কৰি আছিলা মানুহে যি বিচাৰে কৰিব পাৰে যদি তাৰ বাবে ধ্যান কৰি মনে বিচৰা বস্তুটো চিন্তা কৰে তাৰ বাবে একেৰাহে কষ্ট কৰে বুদ্ধিক এৰি ভাৱনাত ডুবি যোৱা লোক জীৱনত মূৰ্খ হৈ থাকি যায় কাৰণ ভাৱনাই আমাক বেছিভাগ অদৰকাৰী কামৰ প্ৰতিহে আকৰ্ষিত কৰে সেয়েহে বুদ্ধি হিচাপত কাম কৰক ভাৱনাত ডুবি গৈ নহয় নিজৰ প্ৰাৰ্থনা আৰু কৰ্মৰ ওপৰত বিশ্বাস ৰাখা ভগৱানে তোমাক সেই সকলোবোৰ দিব যিবোৰৰ তুমি যোগ্য লগতে থাকি যিয়েই প্ৰবঞ্চনা কৰে তেওঁতকৈ আৰু কোনো শত্ৰু নাই আৰু মুখৰ আগত যিয়েই আপোনাৰ বেয়া দিশবোৰ কৈ দিয়েকৈ আৰু আপোন নাই সপোন এটা দেখিবা বাধা হাজাৰটা আহিব কিন্তু তাৰ পৰিণতি খুব সুন্দৰ হ'ব যেতিয়া সফলতাই চিঞৰি আহিব আনৰ সহায়ে তোমাক ভিতৰি ফুফুলা বনাব আৰু আশাই দুৰ্বল নিজৰ শক্তিৰ বলত জীৱনলৈ আৰম্ভ কৰা তোমাৰ নিজতকৈ ভাল বন্ধু আৰু কোনো হ'ব নোৱাৰে যাক ভালপোৱা তেওঁক কেতিয়াও সম্পূৰ্ণ ভাল পোৱা নেদেখুৱাবা এইটো শুনিবলৈ বেয়া হ'লেও সত্য সন্মুখৰজনে যেতিয়া গম পাব যে তুমি তেওঁক গভীৰভাৱে ভাল পোৱা সেইদিনাৰ পৰাই তেওঁ তোমাক সুবিধা ল'বলৈ আৰম্ভ কৰিব যি মানুহৰ চিন্তাধাৰা আৰু স্বভাৱ ভাল হয় ভগৱানে তেওঁক সহায় কৰিবলৈ কোনোবা এটা ৰূপত হ'লেও নিশ্চয় আহে সৌভাগ্যশালী সেইসকল হয় যিসকলে বুদ্ধি আৰু সময় একেলগে পায় নহ'লে প্ৰায় সময়ত বুদ্ধি নাহে আৰু বুদ্ধি অহাৰ সময়ত সময় হাতৰ পৰা পিছলি যায় যেতিয়া মানুহ নিজৰ ভুলৰ উকিল আৰু আনৰ ভুলৰ যজ হয় তেতিয়া সিদ্ধান্ত নহয় দূৰত্ব হয় কেতিয়াও আনৰ সমালোচনা নকৰিবা কাৰণ বেয়া সময় তোমাৰো আছে আৰু সমালোচনা কৰিবলৈ মুখ আনৰো আছে সঁচা ভালপোৱা মানুহে তোমাক কেৱল বেয়াকৈ ক'ব পাৰে বেয়া কৰিব নোৱাৰে কাৰণ তেওঁৰ বেয়া পোৱাটো তোমাৰ প্ৰতি চিন্তা আৰু অন্তৰত ভাল পোৱা লুকাই থাকে এইটো সঁচা যে মানুহে নিঃসংগতালৈ ভয় কৰে কিন্তু এইটোও সঁচা যে বহুলোক নিঃসংগতাতহে শুধৰণি হয় বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ তেতিয়ালৈকে আপোনালোকক ধন্যবাদ